এটা গুরুত্বপূর্ণ খবর এই মুহূর্তত জনাব বিচাৰিছো। ভদিয়া মানে এতিয়া তাণ্ডৱ চলাইছে পাথাৰকান্দিত, পাথাৰকান্দিৰ বিস্তীৰ্ণ অঞ্চল বুৰাই পেলাইছে। কৰিমগঞ্জৰ পাথাৰকান্দিত হাহাকাৰ অৱস্থা আৰম্ভ হৈছে। দৃশ্য দেখুৱাব বিচাৰিছো এই মুহূৰ্তত। ভদিয়া মানে কেনেদৰে কালৰূপ ধাৰণ কৰিছে, বানৰ কালৰূপ দেখুৱাইছো এই মুহূৰ্তত। ভদিয়া মানে কালৰূপ ধাৰণ কৰিছে, সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো। ভদিয়া মানে কালৰূপ ধাৰণ কৰিছে, পাথাৰকান্দিৰ দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো। পাথাৰকান্দিত কেনেদৰে বানে কালৰূপ ধাৰণ কৰিছে, বিস্তীৰ্ণ অঞ্চল বুৰাই পেলাইছে। ইতিমধ্যে বিস্তীৰ্ণ অঞ্চল বানে কেনেদৰে বুৰাই পেলাইছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছো। আকৌ সেই দৃশ্য প্ৰথমৰ পৰা দেখুৱাবলৈ লৈছো যে বানে কেনেদৰে কালৰূপ ধাৰণ কৰিছে পাথাৰকান্দিত, পাথাৰকান্দিৰ বিস্তীৰ্ণ অঞ্চল বুৰাই পেলাইছে, পাথাৰকান্দিৰ বিস্তীৰ্ণ অঞ্চল বুৰাই পেলাইছে। এই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো। উল্লেখ্য যে পাথাৰকান্দিৰ বিস্তীৰ্ণ অঞ্চল বুৰাই পেলোৱাৰ সমান্তৰালভাৱে শস্য পথাৰ নষ্ট হৈছে বিভিন্ন প্ৰান্তত। একেটা সময়তে আমি আপোনালোকক জনাইছোঁ যে কৰিমগঞ্জৰ পাথাৰকান্দিত যেনেকুৱা ভদিয়া বানৰ তাণ্ডৱ, এই ভদিয়া বানৰ তাণ্ডৱৰ বাবে বৰ্তমান সময়ত কেনেকুৱা পৰিস্থিতিৰ সূচনা হৈছে সেয়াও আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। বিস্তীৰ্ণ অঞ্চল ইতিমধ্যে পাথাৰকান্দিৰ বিস্তীৰ্ণ অঞ্চল বুৰ গৈছে, লগতে লংগাই নৈৰ বাঢ়নী পানী কচুবাৰী গাঁৱত মথাউৰিৰ কেইবামিটাৰ অংশ ছিঙি নিছে। কেনেকুৱা পৰিস্থিতি সেয়াও দেখুৱাইছোঁ। নেৰানেপেৰা বৰষুণৰ ফলত লংগাই তথা ইয়াৰ নৈসমূহ জলপৃষ্ঠ কেনেদৰে বাঢ়িছে আৰু কেনেদৰে ফেনে ফুটুকাৰে বাঢ়িছে সেই দৃশ্যও দেখুৱাইছোঁ। আজি পুৱা 7 বজাত লংগাই নৈয়ে অতিক্ৰম কৰিছে বিপদসীমা আৰু সন্ধিয়াৰ ভাগলৈ পৰিস্থিতি বিষম হৈ পৰিছে। কচুবাৰী গাঁৱত নৈৰ মথাউৰি ছিগি যোৱাৰ ফলত প্লাৱিত হৈছে বিস্তীৰ্ণ অঞ্চল। কলগলিঘাট, কলগলিবস্তী, চানখিৰা, কচুবাৰী গাঁওসহ আন কেইবাখনো গাঁৱত বিস্তীৰ্ণ অঞ্চল পানীৰ তলত ডুব গৈছে আৰু বছৰৰ প্ৰায় এই বানপানীত কেনেদৰে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে, ভদিয়া বানে কেনেদৰে তাণ্ডৱ সৃষ্টি কৰিছে। উল্লেখ্য যে প্ৰথমটো বানত এই গাঁওখনত 4টাকৈ মথাউৰি ছিগিছিল, তাৰ পাছত ভদিয়া বানৰ তাণ্ডৱ। বৰ্তমান সময়তো গাঁৱৰ আন 3টা মথাউৰি বিপদজনক অৱস্থাত আছে, অনিদ্ৰা অনাহাৰে থাকিবলগীয়া হৈছে লোকসকল। এই পৰিস্থিতি দেখুৱাইছোঁ পাথাৰকান্দিৰ, পাথাৰকান্দিত এই পৰিস্থিতি আৰু এই ক্ষেত্ৰত প্ৰশাসনৰ পৰা সহায় বিচাৰিছে অঞ্চলবাসীয়ে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7 0 1 7 3 0 অথবা 7 0 9 0 1 7 9 0 নম্বৰত।